শেষ বুলি ক'লেই জানো সকলো শেষ হয়। তুমি যে কৈছিলা মই নোৱাৰোঁ আৰু আমাৰ এই সম্পৰ্কটো আগুৱাই নিবলৈ। এই সকলোবোৰ ইয়াতে শেষ কৰিব লাগিব। আজিৰ পৰা তুমি মোক চিনি নোপোৱা আৰু ময়ো তোমাক চিনি নাপাওঁ। কথাষাৰ কৈয়ে চিৰদিনৰ বাবে তুমি মোক অকলশৰীয়া কৰি আঁতৰি গৈছিলা। কিন্তু তুমি শেষ বুলি ক'লেই জানো সকলো শেষ হ'ব। ইমান সহজেই জানো তোমাৰ লগত কটোৱা এটা এটা মুহূৰ্ত পাহৰো বুলি ক'লেই জানো পাহৰিব পাৰিম। তোমাৰ প্ৰতি থকা মোৰ ভাল পোৱাবোৰতো আজিও সেই আগৰ দৰেই আছে। হ'ব পাৰে তুমি মোক পাহৰি যাব পাৰা, কিন্তু মইতো আজিও তোমাৰ সেই আগৰ মৰমজনীয়ে হৈ আছো। তুমি মাতিলেই সন্মুখত পোৱা তোমাৰ মৰমজনী। শেষ বুলি ক'লেই যদি সকলো শেষ হোৱা হয়, আজি হয়তো তোমাৰ নাম শুনিলেই মোৰ মুখত এটি হাঁহি বিৰিঙি নুঠিলে হয়। শেষ হৈছিল আমাৰ সপোনবোৰ, আমি দুয়োজনে একেলগে দেখা সপোনবোৰ।